নমস্কাৰ মই গৰিমাই মোৰ আজি অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ আজি মোৰ ভিডিঅ'টোৰ বিষয় হৈছে যে মই কেনেকৈ ৱেইট লছ কৰিলোঁ মই যেতিয়া লাষ্ট প্ৰেগনেঞ্চি 10 মন্থ আছিলে তো তেতিয়া মোৰ ৱেইট আছিলে 69 তো বৰ্তমান মোৰ ৱেইট হৈছে 57 তো মই এইখিনি ৱেইট লছ কৰিলোঁ তো কেনেকৈ লছ কৰিলোঁ তো সেইটো যে মই কোনো জিম নাযাওঁ বা কোনো ধৰণৰ স্পেচিয়েল ৱৰ্কআউট নকৰোঁ তো ঘৰতে মই থাকি মই কেনেকৈ মানে ৱেইট লছ কৰিলোঁ ফাৰ্ষ্ট পইণ্ট হৈছে যে খাদ্য মই ডক্টৰৰ লগত কনচাল্ট কৰিছিলোঁ যে কেনেকৈ ছাৰ মই বেজ মিল্ক নকমোৱাকৈ কেনেকৈ মই ৱেইটটো লছ কৰিব পাৰিম তো ছাৰ ফাৰ্ষ্ট এডভাইচ আছিলে যে তুমি খোৱাৰ ওপৰত গুৰুত্ব দিব লাগিব তাৰপিছত মই ছাৰক সুধিলোঁ যে কেনেকুৱা খোৱাৰ ওপৰত গুৰুত্ব দিব লাগিব তেতিয়া ছাৰে মোক ফাৰ্ষ্ট এডভাইচ দিলে যে তুমি ব্ৰেকফাষ্টত যিবিলাক ফাইবাৰযুক্ত যেনে অ'টছ কৰ্ণফ্লেক্স ডালিয়া ৰুটি এগ মিল্ক বা তুমি কি কৰিব লাগিব যিবিলাক ড্ৰাই ফ্ৰুটছ আছে তুমি সেইবিলাক ল'ব পাৰিবা আৰু কি এভইড কৰিব লাগিব সুধিলোঁ তেতিয়া ৰাতিপুৱা ভাত খাব নালাগিব বুলি ক'লে আৰু লগতে ছাৰে ক'লে যে যিবিলাক আমি গাখীৰ দিয়া চাহ খাওঁ মেক্সিমামে খায় তো সেইটো এভইড কৰিব দিলে যে গাখীৰ দিয়া চাহ প্লাছ চেনি একদম অভয় তাৰপিছত মই সুধিলোঁ যে আৰু কি ক'ব লাগিব যে যিবিলাক অভাৰ ফুড আমি মানে যেতিয়া আমি বেছি কৰি খাওঁ লাগাত কৰি বেছি কৰি খাওঁ যিটো একদম তেল অইলি ফুড বুলি কয় যিটো আমি বহুত বেছি বেঙেনা ভাজিলোঁ তো বহুত বেছি ডিপ অইলত ভাজিলোঁ মানে যিবিলাক সেনেকুৱা টাইপৰ বস্তু থাকে অভাৰ অইল ইউজ কৰা যায় তো সেইবিলাক এভইড কৰিব দিলে তাৰপিছত দুপৰীয়াৰ সাজ ধুনীয়াকৈ সুন্দৰভাৱে খাব দিছে যে দুপৰীয়া তুমি যিমানখিনি খাই ভাল পোৱা যিমানখিনি খাবা সিমানখিনি খোৱা আৰু ৰাতি তুমি খুব বেছি দুখন ৰুটি খাবা আৰু লগত যদি বহুত ভোক ভোক অনুভৱ হৈ থাকে তুমি 2 বা 3টা ড্ৰাই ফ্ৰুটছ কিবা খাই দিবা খাই কিনে তুমি আৰু 8টাৰ আগত খোৱা প্ৰেক্টিচ কৰিবা এইটোতো মোৰ মেক্সিমাম নহয় 8টাৰ আগত খোৱা তথাপিতো যিমান দূৰ পাৰোঁ সিমান দূৰ খাওঁ তাৰপিছত ছাৰে ক'লে যে আমাৰ যেতিয়া প্ৰেগনেঞ্চি হৈ থাকে আমাৰ যেতিয়া তেতিয়াই ভোক লাগে তো যেতিয়া প্ৰেগনেঞ্চিৰ পিছত আমি কি কৰিব ক'লে যে যেতিয়া তেতিয়া ভোক লাগিলে নাখাবা তো কি খাবা বহুত বেছি ভোক লগা যেন অনুভৱ হৈছে বা অকণমান কিবা খালে ভোকটো কমি যাব তেতিয়া তুমি নেমু পানী খাব পাৰিবা নাৰিকল পানী খাব পাৰিবা আৰু দিনটোত 10 গ্লাছ পানী মেক্সিমাম খাবাই তো যেতিয়া আমি প্ৰেগনেঞ্চি কৰি থাকোঁ তেতিয়া আমি খাওঁ এইখিনি 10 পৰা 12 গ্লাছ পানী খাওঁ কিন্তু প্ৰেগনেঞ্চি যেতিয়া আমি বেবী ডেলিভাৰ কৰি দিওঁ তাৰপিছত আমি এইবিলাকত অলপো গুৰুত্ব নিদিওঁ আৰু পানী খোৱাৰ লগে লগে মানে আমাৰ কি হৈ থাকে যিটো স্কিনবিলাক খুব বেছি হেল্ডি হৈ থাকে স্কিন চুলি যিবিলাক বহুতৰ মানে গৰুৱা চৰা ফাটা কিবা কিবি প্ৰব্লেম দেখা পাওঁ সেইবিলাকো নাথাকে আমাৰ কি হয় মানে ফেটছবিলাক আহি কিনে মুখত প্লাছ এইবিলাক জেগাত আৰু পেটত জমা হৈ যায় বাকী ফেটছবিলাকতো বেছি নাথাকে এইবিলাক লাহে লাহে কমি যায় তো পেটটো কমোৱাৰ কাৰণে ফাৰ্ষ্ট এভইড ভাতটো ৰাতি ভাত একদম টোটেলি বন্ধ ৰাতিপুৱা ভাত একদম টোটেলি বন্ধ তাৰপিছত কি হয় আমাক মৰ্ণিং আৰু ইভিনিং মানে যদি আমি আধা ঘণ্টা কৰি খোজকাঢ়োঁ এটলিষ্ট মোক দেখাই পাই মই ৰাতিপুৱা আৰু ইভিনিং মই 2 বাৰ ৱাক কৰোঁ তো মোৰ ছোৱালী দুজনীক লৈ এজনী কৰাত লৈ বা তাইক হাতত ধৰি কিনে হ'লেও বহুত দূৰ নগ'লেও মই আধা ঘণ্টা টাইম মোৰ চোতালতে হওক বা ৰুমত যিবিলাক যদি ওলাই যাব টান পায় আপোনালোকে ৰুমত যদি আপোনালোকে আধা ঘণ্টা সময় খোজকাঢ়ে তেতিয়াও যথেষ্ট পৰিমাণে ৱেইট লছ হৈ যায় আৰু এইবাৰ মই কৰিছোঁ কি মই নিজৰ কামখিনি নিজে কৰাৰে চেষ্টা কৰি আছোঁ তো সেইখিনি কৰোঁতে বহুত বেছি মানে এনাৰ্জি লছ হৈ যায় তো ৱেইটটো লাহে লাহে কমি আহি যায় বেলেঞ্চত আহি যায় তাৰপিছত আমি মানে যিবিলাক খাওঁ আমি সেইবিলাকত আমাৰ মাষ্ট বি মানে ফাইবাৰটো যদি আপুনি ভাবে যে কম দামতে আমি ফাইবাৰ ক'ত পাম তো তেতিয়াহ'লে কিয় কুকুম্বাৰ আপুনি ৰান্ধিলেও ফাইবাৰ নাযায় তাৰপৰা যেনেকৈ খায় সেনেকৈ খালেও তাত যথেষ্ট পৰিমাণে ফাইবাৰ থাকে তো সেইটো আৰু যেতিয়া আমাৰ কি হৈ যায় এতিয়াতো বহুত বেছি গৰমৰ দিন তো গৰম হওক ঠাণ্ডা হওক যেতিয়া আমাৰ পানীৰ পিয়া নালাগে তেতিয়া আমি পানীৰ পিয়া নাখাওঁ কিন্তু যদি আমি পানীটো খাই থাকোঁ শৰীৰত যদি আমি পানীটো দি থাকোঁ তেতিয়াহ'লে এই অদৰকাৰী পোকবিলাক নাহে আৰু যিবিলাক জাংক ফুড সেইবিলাকৰ পৰা দূৰত থাকিব লাগে যদি সেইবিলাকৰ পৰা দূৰত থকা যায় তো ফিডিঙতো কোনো প্ৰব্লেম নাহে আপোনাৰ লাহে লাহে ৱেইটো লষ্ট হৈ যাব আৰু বৰ্তমান মই যথেষ্ট সুখী কাৰণ মই একদম ইজিলি মোৰ গোটেইখিনি বস্তু বেলেঞ্চ হৈ আছে প্লাছ মিল্কৰ কোনো প্ৰব্লেম হোৱা নাই প্লাছ মোৰ ৱেইটটো ইজিলি লুজ হৈ আছে তো ছাৰেও ভয় কৰিছিলে যে তুমি এতিয়া ৱেইট লছ কৰিলে যদি প্ৰব্লেম হয় কিবা কিন্তু ছাৰে মোক যিখিনি এডভাইচ দিছিলে সেইখিনি এডভাইচ মই লাইন বাই লাইন ফ'ল' কৰিছোঁ আৰু মই যথেষ্ট
সুখী হিচাপে ক'ব পাৰোঁ যে ধুনীয়াকৈ সুন্দৰভাৱে মই ৱেইট লছ কৰিছিলোঁ। আৰু আপোনালোকে মোৰ ফটোত দেখাই পাই মোৰ পেটো মোটামুটি নাই বুলিয়ে ক'ব পাৰে, মানে নাইয়ে আৰু, এনেকুৱা হৈছে। তো থেংক ইউ, ভাল লাগিলে যদি ভিডিঅ'টো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ, আকৌ লগ পাম নতুন ভিডিঅ'টো। বাই বাই।